shit. Here we go again. Good morning, YouTube families. Aro eta notun video le apnaloke sokoloke swagatam janaisu. Agor je video dilu apnaloke jothesto kini sahay aru support koise. Ene dore apnaloke sahay aru support to agbohai jabo jate ene dhoroner blog dili jabo paru. Aji blog to sadharan blog hobo. Aji jehetu 5 September teachers day. শিক্ষক দিবসৰ দিনা আমি আগতে বহুত এক্সাইটমেণ্টত থাকোঁ, আগদিনাখনৰ পৰা বহুত প্লেনিং হয় যি হয়। এতিয়া অলপ ডাঙৰ হ'লোঁ যেতিয়া সেই এক্সাইটমেণ্টটো মানে নাইকিয়া হৈ গৈছে আমাৰ মাজত, চব বেলেগ বেলেগলৈ গুচি গ'ল পঢ়িবলৈ হওক। সেই এক্সাইটমেণ্টটো এতিয়াও আছে, বহুত ভাল লাগে, জোচটো আছে। মানে টিচাৰ্ছ ডে' বুলি ক'লে এটা বেলেগ এটা জোচ আহে, ফূৰ্তি আছিলে, এতিয়াও আছে সেই ফূৰ্তিটো। যাওঁ এতিয়া আপোনালোকক স্কুলখন দেখাওঁগৈ, ক'ত পঢ়িছিলোঁ, কি মানে কেনেদৰে আমি উদযাপন কৰিছিলোঁ। ছাৰ বাইদেউহঁতৰ লগত পাৰিলে কথা পাতিম যদি তেওঁলোক ফ্ৰী থাকে। তাৰপিছত স্কুলখন দেখাম, আমাৰ ক্লাছৰুমকেইটা দেখাম। চাই থাকক ভিডিঅ'টো, মানে শুই উঠিয়ে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ যিহেতু শুই উঠা অলপ দেৰি হ'ল। অলপ ৰেডি হৈ লওঁগৈ, জল্দিকৈ গৈ গাটো ধুই ৰেডি হৈ মেলি ওলাই মেলি আমি যাওঁগৈ ব'লক। আৰু আজি দিনটো কি কি কৰোঁ কি কি নাই আপোনালোকক গোটেই দিনটো দেখাই আছোঁ, মোৰ লগত থাকিব ব'লক। তো এয়া টিচাৰ্ছ ডে' বুলি ওলাই মেলি ৰেডি হ'লোৱেই, পূৰা ৰেডি হৈ গ'লোঁ। আগতে যিহেতু ইউনিফৰ্ম পিন্ধি যাওঁ স্কুলত, চাল তাল মাৰিব নাপাওঁ, এইবাৰ অলপ আপোনাৰ ওলাই মেলি যাওঁ আৰু টিচাৰ্ছ ডে' স্কুলখনলৈ। কোনোবাই চায়ে নেকি, হয় দে, যাওঁচোন ব'লক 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 আজি। বাই বাই, যাওঁ দেই, আজি আমাৰ গাড়ীখনতে যাওঁ আৰু ব'লক তেন্তে যাওঁ। দেৰি হৈছে, বহুত দেৰি হৈ গ'ল, এনেও গৈ থাকোঁ ব'লক। এতিয়া আমি গৈ আছোঁ, স্কুললৈ গৈ আছোঁ। বহুত ফান হ'ব আজি, বহুত মজা লাগিব, স্কুলত কি হয় পূৰা দেখাই আছোঁ। আবহি হ'লোৱে আৰু চাই যাওঁ, মোৰ লগত লগৰখিনি আছে, আপোনাৰ ৱাজিৰ, সুব্ৰজিত আৰু জয়দীপ, আৰু এইফালে স্বাতী আছে, আদি একদম পুৰা চাইল্ডহুড ফ্ৰেণ্ড হয় মোৰ। তো গৈ থাকোঁ ব'লক, চাওঁগৈ ভিডিঅ'টো চাই থাকক। প্ৰিন্সিপাল ৰুম হয়, যথেষ্ট চাউণ্ড হৈ আছে। এই আমাৰ টিচাৰ্ছ কমন ৰুম, যথেষ্ট ইয়াত ফূৰ্তি হৈছে, যথেষ্টখিনি। আপোনালোকে মাতটো শুনিছেনে গম নাপাওঁ, কিন্তু যথেষ্টখিনি ইয়াত ফূৰ্তি কৰিছে, ইয়াত বহুত ভাল লাগিছে। আহি নিজৰ স্কুল হিচাপে গৌৰৱ ফিল কৰিছোঁ, বহুত এক্সাইটমেণ্ট। আমি টিচাৰ্ছ ৰুমত সোমাই আহিছোঁ, এয়া আমাৰ ৰূপা বাইদেউ, আমাক আগতে পঢ়াইছিলে। তো ইয়াত বাইদেউ আৰু আছে, এয়া বাইদেউ আমাৰ, বাইদেউ এয়া আমাৰ নতুন বাইদেউ হয়, আগতে পোৱা নাই, বাইদেউ চিনাকি কৰাই দিব, বাইদেউ বাইদেউ হয়। এয়া আমাৰ ইণ্ডিয়া বাইদেউ হয়, আমাৰ আগতে চবৰে মৰম হয়, গোটেই আগৰ টিচাৰ হয় আমাৰ। এয়া আগতকৈ বাইদেউ বহুত চেঞ্জ হৈ গ'ল স্কুলখিনি বাইদেউ। অঁ বাইদেউ, নাই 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 বাইদেউ, আৰু আগতকৈ বহুত চেঞ্জ হ'ল বাইদেউ, বহুত ভাল লাগিছে আৰু স্কুলখনলৈ আহি। অঁ বাইদেউ, ধন্যবাদ ধন্যবাদ বাইদেউ, শ্ৰদ্ধা, ঠিক আছে বাইদেউ। এতিয়া আমাৰ ৰূপা বাইদেউ সোধোঁ, বাইদেউ স্কুলখন বহুত চেঞ্জ হৈ গ'ল বাইদেউ, আপোনালোক কিন্তু একে আছে, যথেষ্টখিনি সেই মৰম এতিয়াও পাই আছোঁ। তো বাইদেউ এনেই দুষাৰিমান কৈ দিয়ক আৰু নতুন স্কুলখনৰ বিষয়ে বাইদেউ, মানে হায়াৰ ছেকেণ্ডেৰী হয় বাইদেউ, নতুনকৈ পাইছে প্ৰিন্সিপাল, ছাৰ ওচৰলৈ যাম বাৰু এতিয়া সুধিম, ঠিক আছে বাই। বাইদেউ কিন্তু স্কুলখন বহুত বেছি ভাল লাগিছে বাইদেউ, উন্নতি বহুত হৈছে, বহুত ভাল লাগিছে আহি বাইদেউ। কিন্তু আগতে বাইদেউ, অঁ বাইদেউ, আগতে আমাক কৰিব লাগিছিলে, এনেকুৱা নকৰিলে যে বাইদেউ ইমান ধুনীয়া ধুনীয়া প্ৰগ্ৰেমবিলাক
আগতে হয়তো কৰিব লাগিছিলে যে নক বাইদেউ এতিয়া পাইছো ভাল লাগিছে এতিয়া লগ পাই ভাল লাগিলে বাইদেউ ঠিক আছে দেখিছে কিমান ফূৰ্তি তেওঁলোকৰ ইমান ফূৰ্তি আমিও এদিন এনেকুৱা কৈছিলোঁ বহুত যথেষ্ট ভাল লাগিছে এই আমাৰ ছাৰ হয় ছাৰ হেপী টিচাৰ্ছ ডে থেংক ইউ থেংক ইউ এয়া ছাৰ কেনেকুৱা যথেষ্টখিনি চেঞ্জ হ'ল ছাৰ স্কুল স্কুলখন যথেষ্টখিনি চেঞ্জ হ'ল ছাৰ বহুত ভাল লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে ছাৰ হেল্ল' হেল্ল' হাই এতিয়া আমাৰ ক্লাছৰুমলৈ গৈ আছোঁ ক্লাছৰুমটো দেখাওঁগৈ আপোনালোকক চাওঁ আমি ক'ত কি কৰিছিলোঁ এইটো গলি তাৰপিছত এইটো আমাৰ আৰু এটা ওপৰলৈ ফুল যোৱা ইয়াত বহুত কাণ্ড হৈ গৈছে এতিয়া বৰ্তমান নকওঁ বাৰু আপোনালোকক কি কি হৈ গৈছে স্কুলখন দেখাই আছোঁ ইয়াতে ক্লাছৰুমবোৰ আছে যথেষ্টখিনি বেলেগ বেলেগ হৈছে ক্লাছ বাইদেউহঁত আছে ইয়াত ছাৰ বাইদেউহঁত আছে এয়া পূৰা হেৰি কৰি আছে তেওঁলোকক বিলাই আছে এতিয়া আমি লাষ্টত গৈ যথেষ্ট দেখাবলৈ বেয়া লাগিছে যদিও এইটোৱে আমাৰ আড্ডা পইণ্ট আছিলে আপোনালোকে গম পাইছে দেখি কি হয় নকওঁ আৰু ইয়াত এই পিয়ানুছ ইয়াত আমি যথেষ্টখিনি কাম কৰি গ'লোঁ হয়নে কি কি আছে ইয়াত বহুত মেমৰিজো আছে এইডোখৰতে চলি যায় ন খেলিটো নি আজি নম্বৰ ভাইটিকেইটাৰ লগত এইটো কোনটো এইটো অঁ এইটো নতুন দেখিছোঁ ন এইটো ভাল লাগিছে দুটাটা দিছে বেছি খালি টেপেই নাই ভাঙিলে দেই চাই ইমান উৎপতীয়া আমিও আছিলোঁ বাৰু আগৰ ভাইপটো আছে পূৰা একদম আমিও ভাঙিলোঁ বহুত বস্তু কিন্তু বেয়া নাপাব কৈ দিছোঁ এইখন দৰ্জা এইখন মনত চাৰে আমাৰ অন্যম বুলি ল'ৰা এটা আছিলে অন্যম বৰলৈ তাৰ বেক কিক মাৰিছিলে বেক কিক মাৰি দৰ্জাও ভাঙিলে তাৰ পেনো ফাটিলে হা সেইটোৱে আৰু তাৰ কাহিনী সেইটোৱে আজি তেন্তে হৈ গ'ল আৰু এইখনতে আছে দেখিছে কণকণ শিশুৱেবোৰ চব ব'লক অঁ অঁ হয় ব'লা চাবা দেই এইটো আমাৰ ক্লাছ টেন হয় যথেষ্টখিনি এইটো ক্লাছ নাইন নেকি অঁ আমাৰ ক্লাছ হৈছিলে এয়া ক্লাছ নাইন যথেষ্টখিনি চেঞ্জ হ'ল পেণ্ট চব আগতে আমি কাঠত পঢ়িছিলোঁ তেওঁলোকে এতিয়া বহুত ভাল ভাল পঢ়িছে কেনেকুৱা অনুভৱ কেনেকুৱা কোৱা মজা লাগিছে স্কুলখনত পঢ়ি কেনেকুৱা লাগিছে ভাল লাগিছে যথেষ্টখিনি উন্নত হৈছে ন এতিয়া আজি ফাংচনত একো কৰা নাই গাই আছে ন এনজয় পূৰা কৰিছা ঠিক তুমি চাগে কিবা কৰিছা হয়নে কি কৰিলা তুমি বিহু নাচিলা নে নাচিবা অঁ যাবাহে ন ঠিক আছে দিয়া ভালছে থাকিবা স্কুলখন আৰু গৌৰৱ কৰিব লাগিব ন ঠিক আছে বাই বাই এয়া ওপৰত আৰু এটা ফ্ল' আছে ক্লাছ আৰু কি কি আছে আমাক দেখাই আছোঁ যথেষ্টখিনি চেঞ্জ হ'ল ইয়াত আমাৰ লগৰখিনিও যথেষ্ট পাই গ'লি লগৰখিনিও কেনেকুৱা লাগিছে স্কুলৰ এয়া চোৱা পূৰা ফূৰ্তি কৰি আছে পূৰা ফূৰ্তি এয়া দেখিছা ফুটালে কেনেকুৱা লাগিছে আবেগী কৰি গৈছোঁ পূৰা সঁচা দেই সঁচা আহিছে তোমালোকৰ হৈ গ'ল নি পূৰা হৈ গ'ল পূৰা হৈ গ'ল আহিছে এইবোৰ পূৰা উৎপাত চলি আছে ইয়াত বহুত উৎপাত চলি আছে এইবোৰ টয়লেট পাছ আমাৰ দিনত নাছিলে টয়লেট পাছ লৈ যাব লাগে আজিকালি পূৰা একদম তুমি কি নাই বিহু নাছিলা নি হা তাছা হৈ গ'ল ঠিক আছে দিয়া পূৰা ইয়াত আমি বহুত আছে এইবোৰ দেখিছে দে এইবোৰ এইবোৰ ৱালত কি চলিছে আই লাভ ইউ এইবোৰ আমাৰ আধৰুৱা আচলতে স্কুলৰ প্ৰেমটোৱে প্ৰকৃত প্ৰেম দেই সঁচা ক'বলৈ গ'লে এয়া লিখাই আছে আই লাভ ইউ যথেষ্টখিনি ভিৰ হৈছে পূৰা ভিৰ দেখিব পাইছে পূৰা ভিৰ হৈছে কি হ'ল ভাই কান্দিছা অঁ দুখ পালা হা কিবা বেছিকৈ দুখ পালা নি হা কোনে কোনটোৱে মাৰিছে কোনটোৱে কোনটোৱে ব'লা কোনটোৱে মাৰিছে ব'লা এপিনে গ'ল গুচি গ'ল পলাই দিলে ন ই বাদ দিয়া তাত দেখিছা যথেষ্টখিনি ভৰ্তি হৈ আছে ভণ্টি কি কৰিলা আজি নাচিলা কি নাচিলা
হৈ গ'ল নি নচা হ'ল বৰ ধুনীয়া লাগিছে দে তোমাক বৰ ধুনীয়া লাগিছে তোমালোকক এয়া পুৰা ভৰ্তি হৈ আছে ইয়াত দেখিছে এই ভৰ্তি পুৰা মানে নামটো সুপ্ৰিকা আছে কোন ক্লাছ কেনেকুৱা লাগিছে স্কুলখনত পঢ়ি ভাল লাগিছে এই হাঁহি মাৰিছে বৰ ধুনীয়া হাঁহি দে তোমালোকক ভিডিঅ'টি শেষৰ পৰ্যায়ে পাইছোঁহি স্কুলত যথেষ্টখিনি ফূৰ্তি কৰিলোঁ বহুত ভাল লাগিলে বহুত এনজয়মেণ্টো কৰিলোঁ টিচাৰ্ছখিনিৰ লগতো যিমান পৰা কথা পাতিলোঁ বহুত আপোনালোকে চাউণ্ডৰ প্ৰব্লেম হ'ব পাৰে গম পাইছোঁ কাৰণ বহুত চিঞৰ বাখৰ হৈ আছিলে তাত উপায় নাই তাৰ বাবে দুখিত মই চৰি লাষ্টত আৰু ঘৰলৈ যোৱাৰ আগত আপোনালোকে গম পাইছেই ক'ত আহিছোঁ যোৰহাটত যোন থাকে তেওঁলোকে গম পাইছেই ইয়াতে আমি কিবা এটা খাই যাওঁ আৰু গোটেই লগৰখিনিয়ে কি খাওঁ কি নাই আপোনালোকক দেখাই আছোঁ বোলো খানা আহি গ'ল আমাৰ এতিয়া পুৰা ৰেডি এতিয়া খাবলৈ আমি পুৰা ফুল একদম খানা এতিয়া পুৰা এইবোৰ দিন আমাৰ নাই আৰু দেখিছেই নহয় এনেকৈ পুৰা আমি এয়া আৰু লগৰকেইটাৰ লগতে এনেকৈয়ে থাকোঁতেই গৈছে আৰু জিন্দগী হ'ব উপায় নাই আৰু দিয়ক এনেকৈ যা চলি যাওঁ তুমি বেলেগ বস্তু চালিয়া তোমাৰ চেহেৰা মাগুৰ জালিয়া আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভাল পালে চাই লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰটো কৰি দিব এতিয়া ঘৰলৈ যাওঁ বাই বাই ভাগৰ লাগিছে